হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। সো আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 বিছলেৰী ফেক্টৰী জব ভেকেঞ্চি। তো বিছলেৰী পানী ফেক্টৰীৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে আৰু এই পোষ্টসমূহৰ কাৰণে পুৰুষ মহিলা দুয়োসকলে আবেদন কৰিব পাৰিব। ইয়াতে শিক্ষাগত অৰ্হতা 8 পাছৰ পৰা ডিগ্ৰীলৈকে যোনসকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব। ডিউটি টাইম মাত্ৰ 8 ঘণ্টা আপোনালোকে ডিউটি কৰিলেই হ'ল। যথেষ্ট পৰিমাণৰ ভাল চেলাৰীৰ লগতে বহুতো বেনিফিট দিয়া হ'ব। আজি 1 নম্বৰ পোষ্টটোৱে হৈছে নিউ জব এলাৰ্ট ফৰ বিছলেৰী ফেক্টৰী গুৱাহাটী বিছলেৰী ফেক্টৰীৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে। কনচালটেন্সি জব হয়। এই পোষ্টটোৰ কাৰণে আপোনালোকে ফিজ পে'মেণ্ট কৰিব লাগিব। পোষ্ট 40টা পেকেজিং পোষ্ট মুকলি কৰা হৈছে। পেকেজিঙৰ বিভাগত 40টা পোষ্ট মুকলি কৰিছে। চেলাৰী 14,000 টকা প্ৰতিমাহে দৰমহা দিয়া হ'ব, প্লাছ PF ESIC এভেইলেবল দিয়া হ'ব। ডিউটি টাইমটো হৈছে 8 ঘণ্টা ডিউটি টাইম কৰিব লাগিব, মানে 8 ঘণ্টা ডিউটি কৰিলেই হ'ল। ইয়াৰ লগতে আপোনালোকক প্ৰভাইড কৰা হ'ব ফুডিং এণ্ড লোডিং ফৰ মেন। তো যোনসকল পুৰুষ কেণ্ডিডেট তেওঁলোকক থকা আৰু খোৱাটোৰ ফি দিয়া হ'ব। ইট ইজ নট ছ' হাই ফাই, কেণ্ডিডেট কেন অলছ' টেক ৰেণ্ট ৰুম বাই থেমছেল্ফ। তো হাই ফাই নহ'লেও আপোনালোকক থাকিবৰ কাৰণে এটা ভাল ৰুম দিয়া হ'ব। ৰেজিষ্ট্ৰেশ্যন ফিজ 1300 টকা, ৰিফাণ্ডেবল ইন ফাৰ্ষ্ট চেলাৰী। তো আপোনালোকক ইয়াতে ৰেজিষ্ট্ৰেশ্যন ফি 1300 টকা পে' কৰিব লাগিব বুলি মেনশ্যন কৰা হৈছে আৰু এইটো ৰিফাণ্ড কৰা হ'ব ফাৰ্ষ্ট চেলাৰীত। তো ইয়াতে আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় আবেদন কৰি ল'ব। সম্পূৰ্ণ জবটো আপোনালোকে ভালদৰে বা ভেৰিফাই কৰি চাই পোষ্টটোৰ কাৰণে আবেদন কৰিব। ইয়াত মই খালি এডটোহে দিছোঁ। পে'মেণ্ট কৰে নকৰে সেইটো আপোনালোকৰ কথা। যদি ইণ্টাৰেষ্টেড হয় পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব। পিছত যদি পে'মেণ্ট মৰা পৰে বা কিবা হয় তাৰ বাবে মই দায়ী নহয়। মই মাত্ৰ এডটো দিছোঁ। আপোনালোকে গোটেইখিনি ভালদৰে ভেৰিফিকেশ্যন কৰি যদি ইণ্টাৰেষ্টেড হয় ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 9678685847 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। যদি পোষ্টটো শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছত আজি নেক্সট 2 নম্বৰ পোষ্টটো হৈছে ছায়েন্স টিচাৰ ৱান্টেড এট গোৱেল ভেলী স্কুল ৰয়িং অৰুণাচল প্ৰদেশ। পোষ্টটো মুকলি কৰা হৈছে অৰুণাচল প্ৰদেশত থকা গোৱেল ভেলী স্কুলৰ ফালৰ পৰা। ইয়াতে ছায়েন্সৰ টিচাৰ বিভাগত পোষ্ট মুকলি কৰিছে। MSc ফিজিক্স কেমেষ্ট্ৰি মেথছ পঢ়াব পৰাকৈ শিক্ষক বিচাৰিছে। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা BEd কৰা কেণ্ডিডেট বিচৰা হৈছে। এক্সপিৰিয়েঞ্চ 3 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব টিচিঙৰ। চেলাৰী 30,000 টকা প্ৰতিমাহে দৰমহা দিয়া হ'ব, প্লাছ ফুড এণ্ড লোডিং দিয়া হ'ব। 30,000 টকাকৈ প্ৰতিমাহে দৰমহাৰ লগতে থকা আৰু খোৱা আপোনালোকক ফি দিয়া হ'ব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CVখন চেণ্ড কৰি দিব আৰু এটা কণ্টেক্ট নম্বৰ দিয়া হৈছে। পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 6009469457 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেটটো মেনশ্যন কৰা হোৱা নাই। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো হৈছে আৰ্জেণ্টলি হিয়াৰিং। জেণ্ডাৰ মেল ফিমেল দুয়োসকলে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। পোষ্টসমূহ হৈছে ছাইট ইঞ্জিনিয়াৰ, JE, JT, অফিচ এছিষ্টেণ্ট, ডাটা এণ্ট্ৰি। তো ইয়াতে টোটেল 5টা পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় আবেদন কৰি ল'ব পাৰিব। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা 10 পাছৰ পৰা ডিপ্ল'মালৈকে কেণ্ডিডেট বিচৰা হৈছে। চেলাৰী 26,500 টকা প্লাছ এবভ দৰমহা দিয়া হ'ব আপোনালোকক। যদি পোষ্টকেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইয়াতে যোনটো হোৱাটছআপ নম্বৰ দিয়া হৈছে 7065334049 এই নম্বৰটোৰ যোগেৰে হোৱাটছআপত আপোনালোকৰ আপডেটেড CVখন চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব।
লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্ট কেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজৰ নামত বা ইন্টাৰভিউ নামত ধন দাবী কৰে 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো হৈছে নিউ জব ওপেনিং এট এছএছবি স্কোডা ডিলাৰশ্বিপ পোষ্টটো মুকলি কৰা হৈছে এছএছবি স্কোডা ডিলাৰশ্বিপৰ ফালৰ পৰা লোকেশন গুৱাহাটী মালিগাঁও ডিব্ৰুগড় আৰু নগাঁৱত এই পোষ্টটো মুকলি কৰা হৈছে পোষ্টসমূহ ফিচাৰ এণ্ড এক্সপিৰিয়েন্স কেন এপ্লাই ফিচাৰ কেণ্ডিডেটৰ লগতে যোনসকল এক্সপিৰিয়েন্স থকা কেণ্ডিডেট দুইসকলে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব তো এটা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে পোষ্টসমূহ হৈছে সেলছ মেনেজাৰ সেলছ কনসালটেন্ট টেলিকলাৰ ইডিপি ৰিসিপ্টনিষ্ট কাস্টমাৰ ৰিলেশনশ্বিপ মেনেজাৰ সেলছ এণ্ড সাৰ্ভিস কেচিয়াৰ সাৰ্ভিস মেনেজাৰ টেকনিচিয়ান মাষ্টাৰ টেকনিচিয়ান সাৰ্ভিস এডভাইজৰ ডিলাৰ ট্ৰেইনিং আৰু প্ৰসেছ মেনেজাৰ টোটাল বহুকেইটা পোষ্ট মুকলি কৰা হৈছে এছএছবি স্কোডা ডিলাৰশ্বিপৰ ফালৰ পৰা যদি আপোনালোকে ইন্টাৰেষ্টেড হয় জব লোকেশনো দিয়া হৈছে লোকেশন মতে এজি2 পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰিবলৈ নাপাহৰিব হোৱাটছআপ নম্বৰ দিয়া হৈছে দুটাকৈ 9287098478 আনটো হৈছে 9287098473 এই নম্বৰ দুটাৰ যোগেৰে হোৱাটছআপত আপোনালোকৰ আপডেটেড সিভি সেন্ড কৰিও পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব আপোনাৰ স্কোডা খানাপাৰা গুৱাহাটী 781029 তো এটা যোনটো এড্ৰেছ মেনশন কৰা হৈছে এই এড্ৰেছত আপোনালোকৰ ৱাক ইন ইন্টাৰভিউটো লোৱা হ'ব যদি ইন্টাৰভিউ কাৰণে মাতে ইন্টাৰভিউটো দিবলৈ নোযোৱাকে নাথাকিব ইন্টাৰভিউটো এটেন্ড কৰি আহিব ইন্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিলে সেই পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টসমূহৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো হৈছে লুকিং ফৰ ষ্ট'ৰ সুপাৰভাইজাৰ ফৰ গুৱাহাটী লোকেশন পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী লোকেশনত ষ্ট'ৰ সুপাৰভাইজাৰ বিভাগত ইয়াৰ কাৰণে কেণ্ডিডেট সকলৰ এক্সেল নলেজ থাকিব লাগিব সেল মেনেজ ষ্ট'ৰ অপাৰেচন ইনক্লুডিং ইনভেন্টৰী কাস্টমাৰ সাৰ্ভিস এণ্ড ষ্টাফ টিম কমপ্লেইন্স তো এইখিনি আপোনালোকৰ নলেজ বিচৰা হৈছে এক্সপিৰিয়েন্স মিনিমাম 1 বছৰ ৰেলেভেন্ট ফিল্ডত এক্সপিৰিয়েন্স বিচাৰিছে কোৱালিফিকেশন গ্ৰেজুৱেট হলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব দৰমহাটো আপোনালোকক 22000 টকা দৰমহা হাতত দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব মেল কেণ্ডিডেট প্ৰিফাৰ্ড এজ উই হেভ নাইট শিফট তো যোনসকল মেল কেণ্ডিডেট নাইট শিফটত কৰিব বিচাৰে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰ্ড দিয়া হ'ব লাষ্ট ডেট দিয়া হৈছে 8 মাৰ্চলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ